कृष्ण कृष्ण शंकर गुरु हरि राम कृष्ण शंकर गुरु हरि राम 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 श्रीमंत शंकर हरि भकतर जाना जे नकल पटरु তাহান্ত বিনাই নাই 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 আমার পরম গুরু রাম তাহান্ত বিনাই নাই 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 আমার পরম গুরু কৃষ্ণ নমো ভগবতে বাসুদেবায় নমো ভগবতে বাসুদেবায় নমো ভগবতে বাসুদেবায় পরম কৃপালু বাপ বান্ধব আই সমস্ত আপনা সব সমস্তজনলৈকে আমি অকিঞ্চনে সেৱা জনাইছোঁ। আমি ধাৰাবাহিকভাৱে আগবঢ়াই অহা ভাগৱত পাঠ আৰু আলোচনাৰ সপ্তম খণ্ডটিলৈ আপোনা সবৰ ওচৰত উপস্থিত হৈছোঁ। যোৱা খণ্ডকেইটি চাই ভালেসংখ্যক বাপ বান্ধৱ আৰু আই মাতৃয়ে আমাক ফোনযোগে যোগাযোগ কৰি তথা ব্যক্তিগতভাৱে লগ পাইও প্ৰেৰণা যোগাইছে। তেখেত সমস্তলৈ আমি এই আপাহতে কৃতজ্ঞতা আৰু প্ৰণিপাত জনাইছোঁ। বাপ বান্ধৱ আই সমস্ত, যোৱা খণ্ডটিত আমি ভাগৱতৰ প্ৰথম স্কন্ধৰ ব্যাসনাৰদ সংবাদৰ বদৰিকাশ্ৰমত মহৰ্ষি ব্যাস উগুল থগুল মনেৰে অশান্ত চিত্তে মৌন হৈ বহি চিন্তা কৰি থকা অৱস্থাতে দেৱঋষি নাৰদ আহি ব্যাসদেৱৰ ওচৰত উপস্থিত হোৱাৰ পিছত মহৰ্ষি ব্যাসদেৱে আদৰ সম্ভাষণ জনাই দুয়োৰে কুশল বাতৰি সোধপোছ কৰালৈকে আলোচনা আগবঢ়াইছিলোঁ। আজি তাৰ পিছত নাৰদ আৰু ব্যাসদেৱে কি সংবাদ কৰিছে তাৰ পৰা আগবঢ়াব বিচাৰিছোঁ। ব্যাস নাৰদ সংবাদ। দেৱৰ্ষি নাৰদে ব্যাসক সুধিলে, সাক্ষী আবুলন্ত ঋষি কহি বৃহিতান্ত কিবা হেতু নুহি কৈ তোমাৰ শান্ত মহায়ুষ পিছ কিয় থিৰনুহিত মহন্তৰ মোহইটো কিনো বি পৰিত। ইয়াত পদত কৈছে, হাসিয়া বুলন্ত ঋষি কহিও বৃত্তান্ত কিবা হেতু নুহিকৈ তোমাৰ চিত্ৰ শান্ত। হাঁহি হাঁহি ঋষি নাৰদে কৈছে অৰ্থাৎ সুধিলে, হে ব্যাস কোৱাচোন কি কাৰণেনো তোমাৰ চিত্ৰত শান্তি নোহোৱা হৈছে। মহা উচ্চ পিছ কিয় থিৰ নুহিচিত্ত মহন্তৰো মোহ ইটো কিনো বিপৰীত। ইমান উচ্চ পিছাই আছা
চিত্ত থিৰ নোহোৱা হৈছে, তোমাৰ দেখোন মহন্ত লক্ষণৰ বিপৰীত ছবি এখনহে দেখা পাইছোঁ, অৰ্থাৎ মহন্তসকল মায়ামোহ মুক্তি সম দম ধৈৰ্যৰ প্ৰতীক। নাৰদে ব্যাসদেৱৰ ধৰণকৰণত ইয়াৰ বিপৰীত এখন ছবিহে দেখা পাইছে। আকৌ কৈছে, চাৰিও বেদ কৰি ভেদ যাৰ যেন জাতি ধৰ্ম দিলা পৰি চেদ কৰিলাহ ভাৰত পু ৰানয়স্তাদশ জগততে ব্যাপিলতো মাৰইটো যশ। চাৰিও বেদকে কৰিলাহা ভাষা ভেদ যাৰ যেন জাতি ধৰ্ম দিলা পৰিচ্ছেদ। জাতি ধৰ্ম অনুসৰি যাক যেনেদৰে প্ৰয়োজন তেনেদৰে তুমি বেদ ভাষা কৰি অৰ্থাৎ ভাগ ভাগ কৰি দিলা। কৰিলাহা ভাৰত পুৰাণ অষ্টাদশ জগততে ব্যাপিল তোমাৰ ইটো যশ। কৰিলাহা ভাৰত মানে, ভাৰত মানে মহাভাৰত, তাৰমানে মহাভাৰত ৰচনা কৰিলা, অষ্টাদশ অৰ্থাৎ ওঠৰখন পুৰাণ ৰচনা কৰিলা, যাৰ কাৰণে গোটেই জগততে তোমাৰ যকৃতি ৰৈ গৈ গ'ল। বাপবান্ধৱ সমস্ত, ইয়াতে এটা প্ৰশ্ন আহে, চাৰিও বেদক কৰিলাহা ভাষা ভেদ, তাৰমানে পূৰ্বতে বেদ এখনেই আছিল নেকি? আৰু বেদ মানে, অৰ্থাৎ বেদ মানেনো কি? বেদৰ অৰ্থ হ'ল জ্ঞান। এই জ্ঞানবিলাক একগোট হৈ থকাৰ কাৰণে যাক যেনেকৈ লাগে বাছি উলিয়াব যাওঁতে গোটেই বেদখনেই অধ্যয়ন কৰিব লগা হৈছিল। সেয়ে সকলোৰে সুবিধাৰ বাবে ব্যাসদেৱে বেদখন শাখা ভেদ কৰি ৰচনা কৰিছিল। সেইকেইখন বেদ হ'ল ঋগবেদ, যজুৰ্বেদ, সামবেদ, অথৰ্ববেদ। এতিয়া কথা হ'ল কোনখন বেদে কি সিদ্ধান্ত দিয়ে বা কোন বেদৰ কি অৰ্থ। ঋগবেদ, ঋগবেদৰ অৰ্থ মনুৰ ভৱ অৰ্থাৎ মানুহ হোৱা। ঋগবেদ ঈশ্বৰ আৰু মানুহৰ পৰিভাষা, ই মানুহক প্ৰাৰ্থনাৰ মন্ত্ৰ শিকায়। আকৌ প্ৰাৰ্থনাৰ অৰ্থ বা মহত্ব কি? প্ৰাৰ্থনাই মানুহক মূৰ দোৱাবলৈ শিকায়। যিধৰণে বৃক্ষত ফল লাগিলে সেই বৃক্ষৰ ডাল তললৈ দুৰ খাই যায়, ঠিক সেইদৰে যেতিয়া মানুহৰ জ্ঞান আৰু সমৃদ্ধি হয় তেতিয়া মানুহে মূৰ দোৱাবলৈ শিকে। মূৰ দোৱাওঁতে মানুহৰ নম্ৰতা প্ৰকাশ পায়। যিয়ে মূৰ দোৱাব নিশিকে তেওঁক অহংকাৰে আৱৰি ধৰে। ঋগবেদে মানুহক সেই অহংকাৰৰ পৰা বিৰত ৰাখে আৰু ঋগবেদে মানুহক এইটোকে শিকায় যে শিৰ বা মূৰ কাৰ আগত আৰু কেনেকৈ দোৱাব লাগে। যজুৰ্বেদ, যজুৰ্বেদে মানুহক এইটোকে বুজায় যে মই যজ্ঞত নিবাস কৰোঁ। জীৱনৰ অন্য এটা নাম কৰ্ম, যেনেকৈ কয় যে কৰ্মই জীৱন। যেতিয়া কোনো কৰ্ম আনৰ উপকাৰৰ বাবে বা উপকাৰৰ কাৰণে কৰা হয় তাকে যজ্ঞ বোলে। যজ্ঞ পৰোপকাৰৰ অন্য এটা নাম। ধৰি লওক
আপুনি যদি কাৰোবাৰ বা দহৰ উপকাৰ কৰিলে তেন্তে আপুনি যজ্ঞ কৰিলে। পৰোপকাৰ বা আনৰ উপকাৰ কৰাটো মানুহৰ সৰ্বোত্তম গুণ। যেনেকৈ বাল্টিত বিনা ৰছী বান্ধি কুঁৱাৰ পৰা পানী তুলিব নোৱাৰি, ঠিক সেইদৰে যজ্ঞৰ বিনা মানৱ জীৱনো অন্ধকাৰৰ পৰা জ্ঞানৰ পোহৰলৈ আহিব নোৱাৰে। ইয়াকে যজুৰ্বেদ বোলে বা যজুৰ্বেদৰ এই তত্ত্ব। সামবেদ, সামবেদ মানে সংগীত, যিয়ে মানুহক মন্ত্ৰমুগ্ধ কৰি দিয়ে। সংগীত কুলিৰ কু কু মাততো আছে আৰু অন্য পক্ষীৰ মাততো আছে, নদীৰ প্ৰবাহতো আছে আৰু জুৰিৰ জিৰ জিৰ শব্দটো আছে। কিন্তু আত্মা পৰমাত্মাৰ লগত সন্ধান হ'লে যি অনুৰাগ উৎপন্ন হয় তাৰেই মধুৰ সংগীত হ'ল সামবেদ। অৰ্থাৎ সামবেদ সংগীত জ্ঞানৰ ভাণ্ডাৰ। অথৰ্ববেদ, সূৰ্য উদয় হোৱাৰ লগে লগে এটা নতুন দিনৰ আৰম্ভ হয়। সেই সূৰ্যই মানৱ জীৱনলৈ প্ৰতিদিনে কিছুমান সমস্যা আৰু কঠিনতা লৈ আহে। এই সমস্যা সমাধান আৰু প্ৰগতিৰ বাবে যুঁজ কৰি থাকিব লাগে আৰু এই অথৰ্ববেদে মানুহক পৃথিৱীত জীয়াই থাকিবলৈ বা তিষ্ঠি থাকিবলৈ পাঠ শিকায়। ই মানুহক মন আৰু শাৰীৰিক আপদ আৰু বিপদৰ পৰা বাচি থাকিবলৈ শিকায় আৰু সমস্যা সমাধানৰ বাবে পথ দেখুৱায়। এতিয়া পদৰ মাজলৈ আহোঁ। নাৰদে আকৌ কৈছে, ব্ৰহ্ম গোহাই খাত কাৰ কৰা মাধিত, তথাপি তোমাৰ কেনে অসন্তুষ্টিচিত, কহিও কৰি সি মুত কাৰণ, শুনি প্ৰণিপাতে ব্যাসে বুলিলা বচন। ব্ৰহ্মকো সাক্ষাৎ কাৰ কৰা সমাধিত, তথাপি তোমাৰ কেনে অসন্তুষ্টি চিত্ত। তুমি দেখোন ধ্যানত ব্ৰহ্মকো সাক্ষাৎ পোৱা, তথাপি তোমাৰ চিত্ত কিয় অসন্তুষ্ট? কোৱাচোন ইয়াৰ কাৰণ কি? সেই প্ৰশ্ন শুনি ব্যাসদেৱে প্ৰণিপাত জনাই কৈছে, হওঁ যদি আমি বেদ শাস্ত্ৰত পাৰ্গত কৰুণিতে ঈশ্বৰয়ৰ পনা কৰ্মজত, মহাজ্ঞান পূৰ্ণ আমি জগত প্ৰখ্যাত, সন্ত সমাধিত ব্ৰহ্ম আপুনি সাক্ষাত। ব্যাসদেৱে কৈছে, সেই দেৱৰ্ষী নাৰদ, যদিও আমি বেদশাস্ত্ৰত পাৰ্গত, প্ৰতিদিনে যি কাম কৰোঁ ঈশ্বৰতে অৰ্পণা কৰি কৰোঁ, জ্ঞানপূৰ্ণ বুলি অৰ্থাৎ মহাজ্ঞানী বুলি গোটেই জগততে বিখ্যাত, সমাধিষ্ঠ হৈ যেতিয়া ধ্যান কৰোঁ তেতিয়া ব্ৰহ্মকো সাক্ষাৎ পাওঁ, কিন্তু তাৰপিছতো মোৰ শান্তি নাই, মই চিত্ৰৰ শান্তি পোৱা নাই। তাৰপিছত কৈছে, তথাপি নুগুচৈ মোৰ মনে অসন্তোষ, নপবি মৰি সি কিবা কৰিয়াছো দুখ।
অয়াপুনি অগাধ বুধ অংশয় বতার পুচুহু তোমাত কয়ু কারণ ইহার। তথাপিতো মোৰ অসন্তুষ্টিটো নুগুছে দেখোন, কিবা দুখ কৰিছোঁ যদিও দেখোন বিচাৰ বিমৰ্শ কৰি একোৱে পোৱালিহি নাপাওঁ। আপুনি অগাধ অৰ্থাৎ অসীম গুণৰ অধিকাৰী, প্ৰভুৰ অংশ অৱতাৰ, আপোনাকে সুধিছোঁ কওকচোন ইয়াৰ কাৰণ কি বাৰু? তেতিয়া নাৰদে ক'লে এনেধৰণে, পদ নারদ বদতি মহা ঋষি শুনা ব্যাস, তুমি কি করিলা সবে জগতকে নাশ, নিরন্তরে পখুর লাইলা তুমি প্রাণ, নাহি মন্দ কর্ম আর ইহার সমান। নারদে কইছে যে হে মহর্ষি ব্যাস, তুমি সমস্ত জগতকে নাশ করিলা, নিরন্তরে পশুর প্রাণ লওয়াই তুমি যি কাম করালা তার সমান বেয়া কাম আর নাই। অর্থাৎ মহর্ষি ব্যাসদেবে বেদক চারিভাগ করে অষ্টাদশ পুরাণ রচনা করে বিভিন্ন দেব দেবতাক ভিন ভিন ধরনে মহত্ব প্রদর্শন করায়, সেইবিলাকক কেনেদরে পূজা অর্চনা দি সন্তুষ্ট করে ফল আদায় করব পারি তার বাবে বিভিন্ন বিধান দিলে। তার ভিতর কিছুমানক পশুপক্ষী বলি দিলেহে সেই দেব দেবী সকল সন্তুষ্ট হয় বলে বিধান দিয়াত লোকসকলে পশু বলি দিয়া কামত বিশ্বাস করে ললে। অর্থাৎ ব্যাসদেবে পশুপক্ষী বলির বিধান দিলে। বলির অর্থ ত্যাগর ঠাইত হত্যাহিংসাতে পরিণত করালে, যেটার সমান বেয়া কর্ম আর নাই। নারদে আকৌ কৈছে, আকস্মিতে লোক কৰাইলা হিংসা ধর্ম, নুবুজিলা তুমি উবে দরত মর্ম, গৰিহিত কর্ম কুক হিলা ধর্ম বুলি, তোমার বচনে লোক নাখিল সমূলি। আকস্মিতে লোকক করাইলা হিংসা ধর্ম, নুবুজিলা তুমিও বেদর তত্ত্ব মর্ম, হঠাৎ বা অকস্মাতে তুমি হিংসা ধর্মহে শিকালা, তুমি ইমান জ্ঞানী হৈও বেদর তত্ত্ব মর্ম নুবুজিলা। বেদর তত্ত্ব মানে পরম ব্রহ্ম বা পরমেশ্বর এক, সকলো জীৱ পৰমেশ্বৰৰ দ্বাৰাই সৃষ্টি আৰু পৰমেশ্বৰতে বিলীন হয়। অৰ্থাৎ সকলো জীৱতে পৰমেশ্বৰ আত্মাৰূপে নিবাস কৰে। জীৱ এটা হত্যা বা বলি দিয়া মানে পৰমেশ্বৰকে হত্যা কৰা যেন নহয় জানো। গৰিহিত কৰ্মকো কহিলা ধৰ্ম বুলি তোমাৰ বচনে লোক নাখিলে সমূলি। লোক সমাজত হেনহেন বলি বিধানক তুমি ধর্মৰ কর্ম বুলি শিকালা, সেয়ে তোমার দরে জ্ঞানীজনের দোহাই দি লোকসকল নাশ হল। তুমি
গৰিহণাৰ যোগ্য কামকো ধৰ্ম কৰ্ম বুলি কলা। নাৰদে পুনৰ কৈছে, স্বভাৱতে লম্পট বিষয়ত অনুৰাগ, স্বৰ্গ পাইব বুলি ৰংগে কাটে শংখ সাগ, কৰণ হিংসা ধৰ্ম নানা দেৱ পূজৈ, পুণ্য ক্ষীণ ভৈলে দুনাই নৰকত মজৈ। স্বভাৱতে লম্পট বিষয়ত অনুৰাগ, স্বৰ্গ পাইব বুলি ৰংগে কাটে অংশ চাগ। লোকসকল স্বাভাৱিকতে লম্পটৰ দৰে বিষয় সুখৰ প্ৰতি আসক্তি বেছি, আনক হত্যা কৰি হ'লেও স্বৰ্গৰ সুখ পাব বুলি ফূৰ্তি মনে হাঁহ চাগ আদি বধ কৰি দেৱতাক পূজে। কৰৈ নানা হিংসা ধৰ্ম নানা দেৱ পূজৈ, পুণ্য ক্ষীণ ভৈলে দুনাই নৰকত মজৈ। পশু বলিৰ নিচিনা হিংসা ধৰ্ম অৱলম্বন কৰি নানা দেৱতা পূজা কৰে। বেদান্তৰ তত্ত্বমতে পৰম দেৱতাটো এজনী, যিজন সৰ্বশক্তিৰ আধাৰ, যিজনেই একমাত্ৰ পূজা পাবৰ যোগ্য, যিজনক পূজা বা ভক্তি কৰিলে পুণ্য সঞ্চয়হে হয়। বিপৰীতে বলি দি হিংসা ধৰ্মৰ মাধ্যমেৰে দেৱতা পূজা কৰি সঞ্চিত পুণ্যও ক্ষয় হৈ নৰকতহে মজিব লাগে। তাৰপিছত আকৌ কৈছে, যদি জ্ঞানী গণে তাক কৰণি বাৰণ, অয়াৰ তাৰ বাক্য কণ মানয়ে কুজন, বুলৈ উপালম্ভ কৰি বচন খণ্ডিত, অব্যাসতুই অধিক ভৈল এহেন্তে পণ্ডিত। যদি জ্ঞানীগণে তাক কৰৈ নিবাৰণ আৰু তাৰ বাক্যক নমানৈ একোজন, মানে যদি জ্ঞানী সমাজে তেনেবোৰ কামত বাধা দিয়ে তথাপি জ্ঞানীগণৰ কথাক কোনেও নামানে বা মানিব নিবিচাৰে, বুলৈ উপালম্ভ কৰি বচন খণ্ডিত, ব্যাসটো অধিক ভৈল এহেন্তে পণ্ডিত, তেনেহেন জ্ঞানীজনৰ কথাক যুক্তি দেখুৱাই উপলঙা কৰি কয়, আমাক মহাজ্ঞানী ব্যাসদেৱে বিধান দি গৈছে এওঁ আকৌ ব্যাসতকৈ পণ্ডিতো লাভ। এইখিনিতে এটা কথা মন কৰিব লগা, মহৰ্ষি ব্যাসক সকলোৱে সৰ্বজ্ঞানী বুলি জানে, যিয়ে চাৰিবেদ, চৈধ্য শাস্ত্ৰ, ওঠৰ পুৰাণ ৰচনা কৰিছিল। হেনহেন এজন ব্যক্তিয়ে ভুলটো ক'লেও জনগণে শুদ্ধ বুলিয়েই ধৰিব। সেয়েহে আজিৰ দিনত আমাৰ সমাজতো জ্ঞানী পণ্ডিত বুলি প্ৰতিষ্ঠিত ব্যক্তিয়ে তেওঁ কোৱা বা তেওঁৰ বাণী সাৱধানতা অৱলম্বন কৰি প্ৰদান কৰাটো অতি প্ৰয়োজন, কাৰণ জনগণে তেওঁকহে অনুকৰণ কৰিব। নাৰদে আকৌ কৈছে, প্ৰকৃতি কহিলা তুমি হয়ানখে ধৰ্মক, নকৈলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তনক, সিজিল তোমাত ৰিখি পৰময় নাই,
নহি হুসিত তয়ে হিহে প্রায়। প্রকৃতি কহিলা তুমি আনকে ধর্ম ক, নকইলা প্রখ্যাত করি কৃষ্ণ কীর্তন ক। তুমি কৃষ্ণ কীর্তনক প্রাধান্য নিদি আন ধর্মকে প্রাধান্য দি কথাবুর কলা। সিজিল তোমাতো দেখি পরম অন্যায়, নুহি সুস্থ চিত্তত এহিহে অভিপ্রায়। হে ঋষি, তোমার পরম অন্যায় হয়েছে বা তুমি অন্যায় কাম করেছা, সেয়ে তোমার চিত্তত স্থিরতা নোহা হয়েছে। অর্থাৎ ঈশ্বর প্রাপ্তির পরম অমূল্য বস্তু কৃষ্ণ কীর্তনক প্রাধান্য নিদি তুমি অন্য কর্মকে প্রকাশ বা প্রাধান্য দি শাস্ত্র প্রদান করার কারণে তোমার অন্যায় হয়েছে, সেয়ে তোমার চিত্তত স্থিরতা নোহা হয়েছে। কৃষ্ণ পরম শ্রদ্ধার বাপ বান্ধব সমস্ত, মহর্ষি ব্যাসদেবর চিত্ত কিয় অশান্ত তার সমিধান দেবর্ষি নারদর পৰা পালে। ইয়ার পিছত নারদে ব্যাসদেবক কিছু উপদেশ দিব, কি উপদেশ দিব সেই কথালৈ আমি পিছৰ খণ্ডটিলৈ আপোনাৰ ওচৰত উপস্থিত হম। আজির পাঠ আৰু আলোচনা ইমানতে সামৰিছো। আমি আগবঢ়াই অহা এই পাঠ আৰু আলোচনা আপোনাৰ যদি মনোগ্ৰাহী হৈছে তেন্তে চেনেলটি সাবস্ক্রাইব শেয়ার আর লাইক করব, কমেন্টও দিব। আপনার সাবস্ক্রাইব শেয়ার আর লাইক আর কমেন্টেই আমার বাবে প্রেরণা। আপনার হবক প্রভু ভগবন্ত কুশলে রাখক, কৃপা করক, এ প্রভুর শ্রীচরণত আমার প্রার্থনা। কৃষ্ণ ও হরি ও রাম কৃষ্ণ।